নাযায়হি, উঠা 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 বেটা, উঠাকে যোৱা এনাৰ লগত উঠিম মাহী, বাই বাই এজন গৈছে ইফালে দৈ চলাব এতিয়া গাড়ীখন নোৱাৰো, বেছিদিন হোৱা নাই, এফালে পাপাই ভালকৈ চলাব নাজানে আৰু শিকিছেহে, সেইকাৰণে তাই ইফালে সিফালে মানে ভালকে শিকাই আছে আৰু কেনেকে কোনফালে চাই মেলি চলাব লাগে। ওৱান টু থ্ৰী বুলি কোৱাৰ নিচিনা হৈছে। এতিয়া সোমাইছোঁ মিঠাই ল'বলৈ বুলি হোটেলত মা আৰু মই, বোলে মায়ে লৈ আছে। আৰু আমি আহিছোঁ গধূলি গধূলি, আৰু এইফালে দেখিছেনে একদম আন্ধাৰে হ'বলৈ হ'ল, আৰু এইফালে চব চাহ বাগানেই বাগান, আৰু এইফালে অকণমান ক্ৰিক টুটি ঘূৰি দিব লাগিব। আৰু এইকেইখন যে স্কুল দেখিছে সন্মুখৰ স্কুলকেইখনত মাহঁতে পঢ়িছিলে বোলে, আৰু এতিয়া কিন্তু ড্ৰাইভিং কিন্তু পাপাই কৰি আছে দেই, ওচৰত যিহেতু ড্ৰাইভাৰজন বহি আছে সেইটো কাৰণে চলাবলৈ ইমান দিগদাৰ নাই হোৱা। আৰু আহি পাই গ'লোহি, আৰু এনায়ো লগত আহিছে, আমি যাম কাইলৈহে এনাই ঘৰলৈ যাম। এতিয়া সোমাম মাহীহঁতৰ ঘৰত, আমাৰ মাহী এজনী মানে গাঁৱতে বিয়া মাৰিছে, এনাইহঁতৰ ঘৰৰ ওচৰতে আৰু বেছি দূৰ নহয়। এয়া এন মাহীহঁতৰ ঘৰ পালোহি, আৰু গান শুনি শুনি যিহেতু গৈ আছোঁ, গানৰ লগতে কথাটো নথকা নহয়, একদম এনাই আছে, মা ভণ্টি আমি গোটেইকেইটাৰ লগতে, আকৌ বেটা কিমান যে কথা ওলাইছে নহয় গাড়ীৰ ভিতৰত, তাতে আকৌ পাপাই নতুনকৈ শিকি আছে, পাপাকো ইটো সিটো কৰি আছোঁ। আৰু যিহেতু এনাই আছিলে দেখিছিলে আপোনালোকে, এনাইও লগত আহিছে, এনাই ঘৰলৈ যাবগৈ বাৰু, এনাই মাহী ঘৰত নাথাকে, মাহী ঘৰত আমিহে থাকিম, অহাকালিলৈহে এনাই ঘৰলৈ যাম। এয়া মাহীহঁতৰ ঘৰ পালোহি। বেটা চেণ্ডেলযোৰ, বেটা চেণ্ডেলযোৰ লৈ অনা হ'লে ভাল আছিল ও ন, এতিয়া ঠাণ্ডা লাগিব নহয় ভৰি দুটা বেটা মানুহ। গুড মৰ্ণিং এভৰিওৱান, আজি হৈছে নেক্সট ডে, যোৱা ৰাতিটো মাহীহঁতৰ ঘৰত থাকিলোঁ, এয়া মাহী তলা মাৰি আছে, মাহীও যাব আমাৰ লগত এনে ঘৰলৈ, এনে ঘৰলৈ বুলি যাব ওলাইছোঁ আমি। যিহেতু মই কৈছিলোঁ মাহী আৰু এনাইহঁতৰ ঘৰ বেছি দূৰ নহয়, খুব ওচৰতে, সেইটো কাৰণে দেখিছেনে একদম খোজকাঢ়ি ওলাই গৈছোঁ, অলপ দূৰ গ'লেই পাম আৰু, কথা পাতিলি ইফালে আমি গৈ আছোঁ। বেটাও কিন্তু খোজকাঢ়ি গৈছে দেই, সি বাৰু দাঙিবলৈ বুলি কোৱা নাই, আৰু যিহেতু বেছি দূৰ নহয়ও, সেইফালে দেখিছেনে সিও গৈ আছে ইমান ধুনীয়াকৈ। এতিয়া এনাই ঘৰত নহয়, এতিয়া সোমাইছোঁ মাৰ খুৰাকৰ ঘৰত, আৰু তাৰপিছত আমি এনাই ঘৰলৈ যাম, যিহেতু খুৰাকৰ ঘৰ প্ৰথমতে পায়, সেইটো কাৰণে আমিও, আমাৰ হৈছে দদৌ, আমি দদৌৰ ঘৰত প্ৰথমতে সোমাই লওঁ, তাৰপিছত এনাই মানুহ নাই নেকি, তোমাৰ ধুনীয়া লাগিছে ফুল পাইছা লাগিছে, ভোক লাগিছে ৰবা,
আৰু এইফালে চাওক দুইজনী বাইক ভনীয়েক একদম মাকৰ ঘৰত আহি তলৰ তলকে ঘূৰি ফুৰিছে ইফালৰ পৰা ইফাললে। আৰু মই অকণমান বাৰাণ্ডাতে বহিলোঁ আৰু এইফালে সিহঁতে ওপৰৰ পৰা আহিলেগে। মই মানে এনাইৰ ঘৰলৈ বেটা জন্ম হোৱাৰ আগতে অহা, মানে নতুনতে ঘৰলৈ আহিছিলোঁ এনাইৰ ঘৰলৈ আৰু আজি আহিছোঁ। চাওক ঘৰত অকণমানকৈ দেখাই দিছোঁ আৰু এইকেইটা আকৌ ভৰালৈ এই উঠিলে কি হয় আকৌ। এয়া আমাৰ এনাই দেই। চাওঁতে চাওঁতে বহুত ৰাতিয়ে হ'বৰ হ'ল। পাপাই নিবলৈ আহিলে, এওঁতে আহিছিলে ড্ৰাইভাৰজন কালি আমাক থ'বলৈ আৰু তেওঁৱে আহিছে লগত পাপাও আহিছে। আৰু আমি এতিয়া যাম আৰু এনাই ঘৰৰ পৰা, ভাত পানী খাই আজৰি হ'লোঁ, মুঠতে এতিয়া ঘৰলৈহে যোৱা কথা আৰু। এনাই ঘৰৰ পৰা ঘৰলৈ গৈয়ে ওলাই আহিলোঁ মেলা চাবলৈ। মিচিং মেলা এখন বহিছিলে, তালৈকে বুলি আহিছোঁ গোটেইকেইটা মিলি মিলি, আমাৰ সৰু পৰিয়ালটো আৰু গোটেইকেইটা আহিছোঁ। এনেকৈ পৰিয়ালৰ লগত অহাটোৰ মজাই বেলেগ, পুৰা ঘূৰি পকি চাই আছোঁ। দেখাই দিয়া কোনটো।